অঁ নমস্কাৰ বন্ধুসকল মই চিন্তু দাস ব্ৰহ্মপুত্ৰ গুড ফাৰ্মৰ ফালৰ পৰা কৈছোঁ মানে কি আপোনাৰ এইটো ছিজনত আপোনাৰ গৰম ঠাণ্ডা মানে কি এই যিটো ছিজন হয় মানে কি এই ছিজনটোত অকণমান ছাগলীবিলাকৰ চৰ্দি লাগে মানে কি আপোনাৰ এনেকুৱা চৰ্দি লাগে মোকো কিছুমানে তেনেকৈ ভিডিঅ' দিছে চিন্তু দাস এইটো কেনেকুৱা মানে কি কি হৈছে ছাগলীটো অকণমান আপুনি মোক চাই দিয়কচোন তেনেকৈ কিছুমানে তেনেকৈ মানে কি মোক হোৱাটছআপত ভিডিঅ' দিয়ে বা তেনেকৈ সুধে চিনটো তাক কেনে কিয় এনেকুৱা হৈছে চিনটো কিয় মানে কি কৰিলে ভাল হ'ব মানে কি তেনেকৈ কিছুমানে সুধি আছে মানে কি আপোনাৰ এনেকুৱা মানে কি চৰ্দি আমাৰো ফাৰ্মত হৈছিল তেনেকৈ এনেকুৱা চৰ্দি মানে আচৰিত চৰ্দি সেইটো আপোনাৰ প্ৰিপেয়াৰ নহয় আৰু মানে কি আপোনাৰ এতিয়া যিটো মানে কি এই ছিজনটোত যিটো মানে হাৰত মানে কি চৰ্দি লাগিছে ছাগলীবিলাকৰ আচৰিত আৰু মানে কি আপোনাৰ কি মেডিচিন দিলে মানে কি সেইটো ঠিক হয় মই আপোনালোকক দেখাই দিম আপোনালোকক ছাইডত দেখাই দিম মানে কি সেইটো এণ্টিবায়টিক আপোনালোকে ইউজ কৰিব পাৰে তিনিদিন কণ্টিনিউ কৰিব লাগিব সেইটো তিনিদিন কণ্টিনিউ কৰাৰ পিছত মানে কি ধুনীয়া ৰিজাল্ট এটা পাব আপোনালোকে মই দেখাই দিম আপোনালোকক আৰু আপোনালোকে মেনুলেক্স মেনুলেক্স প্লাছ টু ইউজ কৰিব কিছুদিন তেনেকৈ ইউজ কৰাৰ ফলত আপোনালোকৰ তেনেকুৱা ভাল মানে কি এনেকুৱা চৰ্দি লাগে আপোনাৰ কেনেকুৱা হয় মানে কি নাকৰ কাষত মানে কি আপোনাৰ ঘাঁহৰ নিচিনা হৈ যায় তেনেকুৱা হৈ যায় এনেকুৱা চৰ্দি মানে আচৰিত আৰু তেনেকুৱা চৰ্দি মানে কি এই ছিচুৱেশ্যনটোত আহিছে মানে কি আগতে এনেকুৱা চৰ্দি মই দেখা নাছিলোঁ মানে কি ভয়ানক চৰ্দি আৰু এইটো তেনেকুৱা আপোনালোকে মই যিটো এণ্টিবায়টিক দেখাই দিছোঁ আপোনালোকে সেই এণ্টিবায়টিকটো ইউজ কৰিব কণ্টিনিউ তিনিদিন সেই কৰ্চটো কৰি দিলে হ'ল তিনিদিনতো যদি ভাল নাপায় পাঁচদিন কিন্তু কৰ্চটো কৰিবই লাগিব তেতিয়া আপোনালোকৰ ধুনীয়া এনেই খোৱা লোৱা ঠিকে থাকে খোৱা লোৱা ধুনীয়া ঠিকেই থাকে মানে কি আপোনাৰ কেনেকুৱা এনেকুৱা চৰ্দি বা পোৱাৰ ভাগত মানে কি আপোনাৰ জ্বৰ উঠাৰ নিচিনা তেনেকুৱা হৈ থাকে তাৰ ৰ'দটো অহাৰ পিছত ঠিক হৈ যায় আকৌ আবেলি টাইমত তেনেকুৱা হয় শুৱা লোৱা ঠিকে থাকে মানে কি তেনেকুৱা মানে ছিষ্টেমটো ওতাল তিনিদিন নাইবা পাঁচদিন এই কৰ্চটো কৰিব লাগিব আৰু মেনুলেক্স প্লাছটোহে ইউজ কৰিব মানে কি ভিতৰত ভিতৰৰ ভিতৰে মানে বস্তু মানে জ্বৰ হৈ থাকে সিহঁতৰ সেইকাৰণে মানে কি এনেকুৱা অতিপাত চৰ্দি লাগে তেনেকৈ মই এতিয়া যিসকল মানে কি দাদা বাইদেউৰ ছাগলীবিলাকৰ তেনেকুৱা হৈছে আপোনালোকে সেইখিনি তেনেকৈ ইউজ কৰিব পাৰে সেইখিনি ইউজ কৰাৰ পিছত আপোনালোকৰ ভাল ৰিজাল্ট পাব বুলি মই ভাবোঁ এনেই ভাল ৰিজাল্ট এটা আহিব আৰু ইয়াৰে মাজতে মই আপোনালোকক এটা অনুৰোধ জনাইছোঁ যদি আপোনালোকে মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু ফাৰ্ম ৰিলেটেড সকলো ধৰণৰ ভিডিঅ' আপোনালোকে মোৰ ইউটিউব চেনেলটোত দেখা পাব আৰু মানে কি কেতিয়াবা কিবা মোৰ পৰা ছাগলী লৈছে বা বেলেগৰ পৰা লৈছে কোনো কথা নাই আপোনালোকে মোক কিবা যদি মই জানো মই আপোনালোকে সেইখিনি হেল্প কৰিবলৈ চেষ্টা কৰিম আপোনালোকে জাষ্ট মোক কণ্টেক কণ্টেক্ট নাইবা আপোনালোকে হোৱাটছআপ কৰিব পাৰে কেতিয়াবা আকৌ মোৰ ফোনটো হয়তো ৰিচিভ কৰিব নোৱাৰিব পাৰোঁ কিবা কাৰণ কিবা কামত ব্যস্ত থাকিব পাৰোঁ বা ফাৰ্মতে হওক বা বা অন্য কামতো কিবা ব্যস্ত থাকিব পাৰোঁ তে আপোনালোকৰ যদি মই ফোনটো ৰিচিভ কৰিব নোৱাৰোঁ তেনেহ'লে আপোনালোকে মোক হোৱাটছআপত তেনেকৈ মেছেজ কৰিব পাৰে বা কিবা চাগললৈ কিবা প্ৰব্লেম হয় মই যি জানো আপোনালোকে সেইখিনি সহায় কৰিম লগতে আপোনালোকে মোক ভিডিঅ'টো দেখাই দিলে চিনটোতা এইটো কেনেকুৱা হৈছে এইটো কেনেকুৱা হৈছে মানে কি আপোনালোকে তেনেকৈ মোক সুধিব পাৰিব ঠিক আছে বাৰু ভিডিঅ'টো আজি ইমানেই ধন্যবাদ আপোনালোকে এইটো এণ্টিবায়টিকটো ইউজ কৰিব